এই বৰ্তমান 50% ডেড হৈ আছে। এতিয়া মই ভল্টেজবিলাক ডিটেইলছ আপোনালোকক দেখুৱাই আছোঁ। ভল্টেজবিলাক জুখি বাকি চাই ক'ত শ্বৰ্ট হৈ আছে ওলাই দেখাম আৰু ছেটটো মই ভাল কৰাৰ কাৰণে চেষ্টা কৰিম। ইয়াতে চাওক ইণ্ডিকেটৰ জ্বলা নাই, ইয়াতে 12 ভল্টকে আছে, কিন্তু 5 ভল্ট 3.3 ভল্ট মানে বাকী কোনো ভল্টেজ হোৱা নাই। ইয়াতে চব 5 ভল্ট থাকিব লাগে, ইয়াতো 5 ভল্ট থাকিব লাগে, কিন্তু 5 ভল্ট নাই। এনে ক্ষেত্ৰত আমি কেনেকৈ কি কৰিব পাৰিম চাই লওক। কথা হ'ল কি, ভিডিঅ'টো ভাল লাগিলে আপোনালোকে শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। এতিয়া মিটাৰ মই কণ্টিনিউটি ৰেঞ্জত ৰাখিম, কণ্টিনিউটি ৰেঞ্জত ৰাখি আপোনালোকক দেখাই আছোঁ ক'ত শ্বৰ্ট হৈ আছে। এতিয়া চাওক 0 হৈছে, ইয়াতে 5 ভল্টত চাওক কোনটো শ্বৰ্ট হৈ আছে, ডাইৰেক্ট 0। এই কথা ইয়াতে চাওক আপোনাৰ 1.8 ভল্টেজ য'ত আছে তাতে আপোনাৰ ঠিকেই আছে। ইয়াতে 5 ভল্ট ইনপুট হয়, 1 নম্বৰ পিন আৰু 4 নম্বৰ পিন, গোটেইখিনি শ্বৰ্ট দেখাই আছে। তেতিয়া মই শ্বৰ্ট ক্লিয়াৰৰ সহায়ত এই শ্বৰ্টটো মই মানে গুচাম আৰু ক'ত শ্বৰ্ট হৈ আছে আপুনি দেখা পাব। ইয়াতে IC শ্বৰ্ট হৈ আছে না আপোনাৰ এইটো ৰেগুলেটৰ IC শ্বৰ্ট হৈ আছে। কথা হ'ল কি, এই দুটা মানে পইণ্টতে আপোনাৰ 5 ভল্ট সোমায়। ইয়াতে মই 5 ভল্টৰ জেগাত মই 3.7 মানে শ্বৰ্ট ক্লিয়াৰ বনাইছোঁ। মই 3.7 ভল্টৰ এইটো চাওক শ্বৰ্ট ক্লিয়াৰ কেনেকৈ বনাইছোঁ। এই 7 ভল্টৰ 3.7 ভল্টৰ শ্বৰ্ট ক্লিয়াৰ মই নিগেটিভত ৰাখি পজিটিভটো 5 ভল্টত মই সোমালে চাব ক'ত শ্বৰ্ট আছে আৰু সেই শ্বৰ্টটো হয়তো হিট হ'ব বা হয়তো বাৰ্ণ হ'ব বা জ্বলি যাব। এই কথা হ'ল কি, এতিয়া মই লগাই আছোঁ চাওক। এইটো কইলত মই 5 ভল্ট সোমাই এই কইলত মই কানেকশ্যন কৰিছোঁ। এইটো চাওক IC-টো ধোঁৱা ওলাইছে। এই কথা হ'ল কি, IC-টো শ্বৰ্ট আছে। এই IC-টো ৰিমুভ কৰি মই বাক কনভাৰ্টাৰ এটা লগাই ছেটটো ৰেডি কৰিম। তেতিয়ালৈকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব বুলি আশা কৰিলোঁ। এই বাক কনভাৰ্টাৰটো এইটো চাই লওক, বাক কনভাৰ্টাৰ। এইটো বাক কনভাৰ্টাৰ মই ৰেডি কৰি লৈছোঁ। এইটো বাক কনভাৰ্টাৰ মই 5 ভল্টটো ইয়াতে ইন কৰিম। ইন কৰাৰ পিছত ছেটটো ৰেডি হ'ব। এনেকৈ আপুনি বাক কনভাৰ্টাৰটো ল'ব আৰু ইয়াতে 5 ভল্ট মই জাম্পাৰ কৰা আছে। ইয়াতে চাওক 5 ভল্ট জাম্পাৰ কৰা আছে, ইয়াতে 5 ভল্ট ওলাব। 1.3ৰ পৰা মানে 1.5ৰ পৰা আপোনাৰ 5 ভল্টলৈকে আউট কৰিব পাৰে। এতিয়া মই এই দুটা ইন ভল্টেজ, এই দুটাত আপোনাৰ 12 ভল্ট ইন কৰিম। এইটো যদি 5 ভল্ট আউট হ'ব, এই 5 ভল্টটো মই ইয়াতে আপোনাৰ কানেক্ট কৰিম। তেতিয়ালৈকে চাই থাকক। এই চকেটটোত 12 ভল্ট থাকে। এই 12 ভল্ট এটা আপোনাৰ প্লাছ, এটা মাইনাছ। এইটো চাব, মই চকেটটোত মই চল্ডিং কৰি লগাই দি আছোঁ। এনেকৈ লগাওঁ ইয়াতে। প্লাছ মাইনাছ ইয়াতে লক চিন দিয়া আছে। প্লাছত প্লাছ দিব, মাইনাছত মাইনাছ দিব। এইটো 12 ভল্ট ইন হৈ আছে, ইন হ'ব। এইফালে 5 ভল্ট আউট হ'ব। এইটো পজিটিভটো লগালোঁ।
এতিয়া এইটো ক'ত দিব এইটো যিটো কইল আছে এই কইলত কানেকশ্যন কৰিব এইটো কইলটোত মই কানেকশ্যন কৰি দি আছোঁ কোনফালে কৰিব এতিয়া মোৰ কানেকশ্যন কৰা শেষ হ'ল মই পেনেল চুইচ লগাই ল'লোঁ ইয়াতে এতিয়া মই ভল্টেজ দি আপোনালোকক দেখাই আছোঁ এটা চাওক LED গ্লো হৈ আছে LED গ্লো হৈ আছে মই সেটটো অন কৰিলোঁ চাওক এতিয়া কামটো মোৰ ছাকচেছ আপোনালোকৰ মাজত যদি তেনেকৈ ফল্ট পায় তেতিয়াহ'লে এনেকৈ মই যেনেধৰণে বনাইছোঁ ঠিক তেনেকৈ আপোনালোকে বনাব পাৰিব এইটো চাওক কানেকশ্যনটো দেখিছে থেংক ইউ তো ভিডিঅ'টো ভাল লাগিলে আপোনালোকে ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব থেংক ইউ